বন্ধু বান্ধৱীসকল, আহকচোন আমি পুহমহীয়া কোমল ৰ'দত বহি ৰবাব টেঙাৰ জুতি লওঁ। টেঙা কেইটা কাটিছে বাইদেউ? দুটা দুটা কাটিছে। ষ্টাইলটো বেয়া লাগিছে নেকি? ধুনীয়া লাগিছে দেই। আমি আগতে পথাৰত এনেকৈ কাটি খাওঁ ন? আপোনাৰ লগত কটা নাই বাৰু ধান? বেলেগ বেলেগ মানুহ লগ এয়া ভণ্টি এগৰাকীয়ে কাটি আছে, এইফালে আমি খাবলৈ ৰৈ আছোঁ। এগৰাকীয়ে টেঙা লৈ আনিছিলে। এই কণমানি খাবা, তুমি খাবা? খাবা নেকি? টেঙা খাবা? এয়া উপাসনা বড়ো, আমাৰ নাচনী বাইদেউ। এয়া আমি কলপাত কাটিব গৈ আছোঁ। আছেনে? ঐ, এইজোপা কি মাখিলতী ন? মাখিলতী বৰ ধুনীয়া হৈছে দেখোন। মাখিয়তী নে মাখিলতী কয় জানো? এয়া কলপাত, তুমি কাটিবা নে মই কাটিম? এয়া ৰীতা খুৰীয়ে এতিয়া কাটিব গৈছে। ৰীতা খুৰীয়ে কাটি আছে কলপাত। আমাৰ নমুচি টেঙা খাইছা? নমুচি টেঙা খাইছা? নিপিন্ধে নিপিন্ধে, বন্ধু বান্ধৱীসকল, ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। মোজা খুলিছে, ভিডিঅ'টো খুলি দিলে, মোজা খুলি দিলা, ধন্যবাদ।